গুৱাহাটীৰ GMCHৰ প্ৰেক্ষাগৃহত ৰোজগাৰ মেলাৰ আয়োজন অনুষ্ঠানত ভাৰ্চুৱেলি অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰোজগাৰ মেলাৰ অধীনত প্ৰায় 51,000 নিবনুৱাক নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ লগতে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় শাসিত অঞ্চলতো এই নিযুক্তি প্ৰদান কৰি থকা হৈছে ৰাজ্যত বিভিন্ন বিভাগ মন্ত্ৰালয়ৰ নিযুক্তি লাভ কৰা প্ৰাৰ্থীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰিছে কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আমি আপোনাক গ্ৰেছ দেখুৱাবলৈ চেষ্টা কৰিছো মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় যে প্রতিশ্রুতি দিয়ে সেই প্রতিশ্রুতি নিষ্ঠার পালন করে 10,00,000 নিবনুক চাকরি দিয়ার যে প্রতিশ্রুতি দিয়েছিল ইতিমধ্যে 6,00,000 সম্পূর্ণ হলেই আর কিছুদিনের পাছত সম্পূর্ণ হব 10,00,000 গতি যতিশ্রুতি আখরে আখরে পালন করেছে ইয়ার বাবে আজি তেখেতৰ লোকপ্রিয়তা দিনক দিনে বৃদ্ধি হয়েছে রাইজে তেখেতক আস্থা আর বিশ্বাস লৈছে আর এই কথার স্পষ্ট কংগ্রেস আর বিরোধীসকলে যিমানে চিঞৰ বাখৰ নকৰক কিয় তেখেতসকলে 60 বছৰীয়া শাসনকালত একোৱে কৰিব নোৱাৰিলে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সবল নেতৃত্বৰ বাবে ভাৰতবৰ্ষৰ 140 কোটি জনতা আজি শক্তিশালী হৈছে আৰু এখন ভাৰতে অহা 25 বছৰৰ ভিতৰত বিশ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ হ'ব নিশ্চিত সেইবাবে তেখেতে আহ্বান জনাইছে যুৱ শক্তিক সকলোকে নিষ্ঠা সহকাৰে কাম কৰি একোগৰাকী কৰ্মযোগী হিচাপে ভাৰত মাতাৰ স্বর্ণত সমর্পিত ভাবনায় সেবা করবলে ভারতবর্ষের জনতাক সেবা করবলে আত্মঘাতক আহ্বান জানাইছে গতি মোৰ দৃঢ় বিশ্বাস আমার যুব শক্তিও তেনে ধরনের নিজের দায়িত্ব নিষ্ঠা সহকারে পালন করব সদ অসম ছাত্র সন্থায় মানি চলক নিজের সংবিধান ছাত্র সন্থায় রাইজর অতন্ত্র প্রহরী হয়ে পালন করক জাতীয় দায়িত্ব কোনো রাজনৈতিক দলের বহতিয়া হয়ে ছাত্র সন্থায় কাম করব নালাগে আজি এক অসম যাত্রার অংশ হিসাবে নলবাৰীত উপস্থিত হয়ে মন্তব্য করলে অসম জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈ নলবাৰী হরি মন্দিরত সেবালয় আরম্ভ করলে এক অসম যাত্রার বিজেপি আর এআইডিএফকো তীব্র সমালোচনা করে লুৰিণজ্যোতি গগৈ সদ অসম ছাত্র সন্থা মোৰ মাতৃ সংগঠন সদ অসম ছাত্র সন্থার পরাই মোৰ আজি যেটো পরিচয় আপনাদের মোক যেটো চিনি পাইছে এটা ছাত্র সন্থার মানে অধিকাংশ অবদান আছে 90% বেশি 95% গতি মানে সদ অসম ছাত্র সন্থার যে সত্তা ইয়াক সদায় শ্রদ্ধা করো বিতর্ক হওয়া তো নিবিচার আর ছাত্র সন্থার যে জাতীয় দায়িত্ব মানুষের মানুষের প্রতি সমাজ জীবনের প্রতি জাতীয় সংকটের সময়ত ছাত্র সন্থায় অতন্ত প্রহরী হয়ে জিয়াই থাকিব লাগে যিকোনো কথা সাম্প্রদায়িকতা সৃষ্টি করব খোঁজা কথা ছাত্র সন্থায় বাধা দিব লাগে অন্যায় হয়েছে জাতীয় সংকট আহিছে এই সময়সমূহত ছাত্র সন্থার শক্তিশালী সরব ভূমিকা সকলে মানুষে বিচাৰে এক অসম যাত্রার মূল লক্ষ্যটোৱে হল এক অসম ঐক্যবদ্ধ অসম কিছুমান বিভেদকামী শক্তিয়ে ইয়াক বারে বারে এই যেটো সমন্বয় একতা ইয়াক ভাঙিবলৈ চেষ্টা কৰিছে সাম্প্রদায়িকতাক ব্যৱহাৰ কৰিছে ধৰ্মক ব্যৱহাৰ কৰিছে গোষ্ঠী বর্ণ এইবোৰৰ নামত সমাজখন ভাঙিছে আমি এক কৰিব খুজিছোঁ সেইকাৰণে হাতাম পুৰুষীয়া ঐক্য সমন্বয় সম্প্ৰীতিৰ যেটো বৰ ভেটি যেটো সৌদ এইটো পুনৰুজ্জীৱিত কৰি পুনৰ এক অসম ঐক্যবদ্ধ অসমৰ চিন্তাৰে আমি আগবাঢ়িব খুজিছোঁ গোলাঘাটৰ চীনাতলীত 2 ছেপ্টেম্বৰত জীৱিত এজন যুৱকৰ হাত কটা ঘটনাৰ সঠিক তদন্ত নকৰাৰ অভিযোগত সুমনি থানাৰ 2 আৰক্ষীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে শেহতীয়া আমি গোলাঘাট কাণ্ডৰ আপডেট জনাই গৈছো গোলাঘাটৰ আৰক্ষী অধীক্ষকৰ নিৰ্দেশত সুমনি থানাৰ অচি প্ৰভাত শইকীয়া আৰু কনিষ্টবল মুনীন্দ্ৰ মাধৱ শইকীয়াকো ৰিজাৰ্ভ ক্লোজ কৰা হৈছে আৰু লগতে ঘটনা সন্দৰ্ভত 2জন যুৱকক আটকো কৰা হৈছিলে কিন্তু সোধা পোছাৰ অন্তত তেওঁলোকক এৰি দিয়া হৈছে কিন্তু মূল কল্প্ৰিট যাৰ কথা ইতিমধ্যে কোৱা হৈছে সেইগৰাকী এতিয়ালৈকে আৰক্ষীৰ জালত পৰা নাই আৰু এই গোটেই ঘটনাটোত তেওঁলোকে সন্দেহ করেছে পরিয়ালের লোকে সন্দেহ করেছে বা এই যুবকগাকীর পিতৃও সন্দেহ করেছে যে যেহেতু যুবকগাকী পূর্বতে বিবাহ পাশত আবদ্ধ হয়েছিল বা বিয়া পাতিছিল এগারী যুবতীক গতি লক্ষ্য করেছে হয়তো এই কাণ্ড সংঘটিত করেছে আর পিতৃয়ে এটা কথাও কৈছে যে হয়তো হত্যার উদ্দেশ্যে এনে ধরনের হাত কটা বা প্রহার করার একটা কারণ হিসাবে লৈছিল হয়তো হত্যার উদ্দেশ্য আছিল কিন্তু সেয়া নহল আর বর্তমান যেহেতু যুবকগাকী চিকিৎসাধীন অবস্থা আছে কারোবার নাম কৈছে সেই সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে এইখিনি পুনৰ এবাৰ উল্লেখ কৰিম যেতিয়ালৈকে যিকোনো এটা বিষয়ত মুখ্যমন্ত্ৰীগৰাকী বা ডিজিপিগৰাকীয়ে হস্তক্ষেপ নকৰে তেতিয়ালৈকে কোনো আৰক্ষীয়ে গা নলয় সেয়া পুনৰ এবাৰ প্ৰমাণিত হ'ল আৰু এইখিনিতে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক ইউনুছ আদিয়ে যি অমানচু বৰা
তেওঁ বাসগৃহত উপস্থিত আছো আৰু কি কেনেধৰণে ঘটনাটো সংঘটিত হৈছিলে বা কি ধৰণৰ ঘটনাটো সংঘটিত হৈছিলে আৰু সমগ্ৰ ঘটনাটো যেতিয়া খুমটাই বিধায়কৰ তৎপৰতা হ'ল যদি খুমটাই বিধায়কে মুখ্যমন্ত্ৰীলৈ টুইট কৰিলে টুইট কৰাৰ পাছতে সমগ্ৰ ঘটনাটো গোলাঘাট আৰক্ষীক তদন্তৰ কাৰণে তদন্তৰ কাৰণে আহ্বান কৰিলে আৰু কিন্তু এটা কথা ক'ব লাগিব যে 22টা কেইদিন উকলি যোৱাৰ পাছতো গোলাঘাট আৰক্ষীয়ে সমগ্ৰ ঘটনাটো কোনো তদন্ত কৰা নাছিলে যিহেতু ডিজিপি মহোদয়ে যেতিয়া অসম আৰক্ষীৰ ডিজিপি মহোদয়ে যেতিয়া গোলাঘাট আৰক্ষীক তদন্ত কৰিবলৈ কাৰণে আহ্বান জনালে আৰু যি নৱ নিযুক্ত ভাৰপ্ৰাপ্ত আৰক্ষী তেওঁ যি ঘটনাটো তদন্ত কৰিলে আৰু কিন্তু দেখা পোৱা গ'ল তদন্তৰ পাছতে দুজনকে আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰিছে আৰু দুজন যুৱকক ইতিমধ্যে আটক কৰিছে আৰু সমগ্ৰ ঘটনাটো কি কেনেধৰণে সংঘটিত হৈছিলে অম্লাঞ্চু বৰাৰ পিতৃ আছে মই পিতৃ মুখেদি পোনপটীয়াকৈ জানিব বিচাৰিম যিহেতু আপোনাৰ পুত্ৰ হাত কাটি দিয়া হৈছিলে আৰু আপোনালোকে দুখনকৈ থানাত এজাহাৰ দিছিলে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাছিলে তাৰপাছত আপোনালোকে খুমটাই বিধায়ক মৃণাল শইকীয়া কাষলৈ কাষ চাপিছিলে তাৰপাছতে ইতিমধ্যে দুজনকে আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰিছে আৰু দুজন যুৱকক আটক কৰিছে কি ক'ব সমগ্ৰ ঘটনাটো কেনেকৈ সংঘটিত সমগ্ৰ ঘটনা মানে সি কমাৰ বন্ধাত মানে এম পি আগৰ লগত কৰ্মৰত আছিলে কৰ্মৰত মানে শনিবাৰে 2 তাৰিখে ঘৰলৈ আহে 11:30 বজাত এই ঢেকিয়াল মৰিয়াগাঁৱত দাম হাতখন ৰখাই পেলাই কাটে নিকা ৰাতি কটাৰ পিছত মানে সি পৰি যায় তাৰপৰা মাকলৈ ফোন কৰিলত আমি আগবাঢ়ি গৈ তাক জেগাৰ পৰা লৈ যোৰহাট চিভিলত ভৰ্তি কৰোঁ ভৰ্তি কৰাৰ পিছত মই 4 নম্বৰ দিনাখন চুমনি থানাত মানে হেৰি কৈছে এই আজাৰখন দিলোঁ দিয়াৰ পিছত 7-8 দিনৰ পিছত মানে গৈছে আৰু এই ষ্টেটমেণ্ট ল'বলৈ ষ্টেটমেণ্ট লৈ পেলাই ল'ৰাটোক ষ্টেটমেণ্ট লৈ পেলাই মোক কৈছে আপুনি বাহিৰলৈ আহকচোন গেটৰ ভিতৰত বাহিৰলৈ আহক কথা এটা পাতোঁ বোলো কওক ছাৰ বোলে হেৰি আপুনি এই পুলিচৰ এইবিলাক লাফৰা কৰিব নালাগে আপুনি এই মাৰুৱাই পুতিত হাত পায় গোলাঘাট বা যোৰহাটত আপুনি হাতটা বিচাৰি লগাই লওক মোক তেনেকৈ কোনে কৈছিলে সেই কথা কোনে কৈছিলে যিহেতু মানে পুলিচৰ কাষ চাপিব নালাগে আপোনালোকে মাৰুৱাই পুতি হাত লগাই লওক সেই কথা কোনে কৈছিলে আৰক্ষী যিজনে ষ্টেটমেণ্ট ল'বলৈ গৈছিলে সেইজনে কৈছিলে মোক ইতিমধ্যে দুজনকে আৰক্ষীক আপোনাৰ ৰিজাৰ্ভ ক্লজ কৰা হৈছে আৰু দুজনকে যুৱকক আটক কৰা হৈছে যি দুজন যুৱকক আটক কৰা হৈছে তেওঁলোকৰ লগত আপোনালোকৰ কিবা আপোনাৰ ল'ৰাৰ কিবা অম্লাঞ্চুৰ কিবা পূৰ্বৰ কিবা সংঘাত আছিলে নেকি সংঘাত মানে সেই মোৰ ল'ৰাটোৱে এই ছোৱালী এজনী মানে বিয়া পাতিছিলে আজি 4 বছৰমান হৈ গ'ল 4-5 বছৰমানে হ'ল হোৱাৰ পিছত এই নৱজিত বুলি কয় ল'ৰাটোৱে সেই ছোৱালীজনী মানে মই সি লৈ যায় লোৱাৰ পিছত আমাৰ এম ই স্কুল চাৰিআলি ওচৰত চিনাতলি এম ই স্কুল যিটো চাৰিআলি বুলি কয় সেইখিনিতে মানে তাক গাড়ী এখনত 4 যুৱক আহি পেলাই লোহাৰে ৰখাই পেলাই হাতত মাৰে মই তেতিয়া খুমটাই আৰক্ষী চকীত মই কেছ দিছিলোঁ সিহঁতৰ ওপৰত কিন্তু কেছ দিলোঁ এই হেৰি কেতিয়া ঘটনা যিটো আপুনি খুমটাই আৰক্ষী চকীত কেছ দিয়া হৈছিলে বা এইটো আজি 4 মাহ হৈছে 4 মাহৰ কেছ এইটো তাৰপৰা তাত কম্প্ৰমাইজ কৰিলোঁ আমি দুয়োপক্ষৰ মাজত হোৱাৰ পিছত মানে সেই তেনেকৈ গুচি গ'ল মই বোলো সিমানটো খাং কাটিব বুলি ভাবিলোঁ কিন্তু এইটো সিহঁতি প্ৰি প্লেন মাৰ্ডাৰ কৈছে মোৰ ল'ৰাটোক মানে মোৰ সন্দেহ হয় তাৰমানে আপোনাৰ পুত্ৰ যিগৰাকী ৱাইফ সেই কোনে লৈ গৈছিলে এই নৱজিত বৰা বুলি কৈ ল'ৰাজনে বিয়া কৰিলে এতিয়া আৰু বিয়া বুলি ক'ব লাগিব মোৰ ল'ৰাটো আনিছিলে 4-5 বছৰমান ৰাখিছিলে তাৰপিছত সি লৈ গৈছে আৰু দুখে শাস্তি পাওক আৰু এজন উঠি অহা ল'ৰা বয়স 30 বছৰ হৈছে 7টা জীৱনভৰৰ কাৰণে বিকলাংগ হৈ গৈছে দুখে শাস্তি পোৱাটো মই বিচাৰোঁ হয় ক'ব লাগিব ইতিমধ্যে যি অম্লাঞ্চুৰ পিতৃ আৰু মাতৃ তেওঁলোকে এটাই বিচাৰিছে উচিত বিচাৰ হওক আৰু দুখীয়ে যে কঠোৰ শাস্তি পাওক সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ গণেশগুৰিত হিট এণ্ড ৰাণৰ ঘটনাৰ বাহনখন নলবাৰীৰ পৰা জব্দ কৰিছে দিছপুৰ আৰক্ষীয়ে ভূঞা উপাধিৰ এজন লোকে বিশ্বকৰ্মা পূজাৰ নিশা চলাইছিল এইখন বাহন বাহনখনৰ গৰাকীৰ ৰাজীৱ বৰা ভূঞা উপাধিৰ লোকজন আছিল ৰাজীৱ বৰাৰ সম্পৰ্কীয় পূজাৰ নিশা এজন লোকক নিশা ঘৰত থৈ উভতি আহিছিল লোকজন দুৰ্ঘটনা সংঘটিত কৰিয়ে লোকজনে পলায়ন কৰিছিল নলবাৰীলৈ ঘটনা সন্দৰ্ভত গাড়ীৰ স্বত্বাধিকাৰী ৰাজীৱ বৰাক সোধা পোছা কৰি আছে দিছপুৰ আৰক্ষীয়ে কিন্তু এতিয়াও পলাতক ঘাতক ৰূপে ভূঞা ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে দিছপুৰ আৰক্ষীয়ে
উল্লেখ করি বিশ্বকর্মা পূজার নিশা গণেশগুড়ির উড়ন সেতুর তলত এজন লোকক মহতিয়াই নিছিল বাহন করে বহুদূর সঁসরাই নিয়ার ফলত থিতাতে মৃত্যু হয়েছিল লোকজনের সিসিটিভিত স্পষ্ট হয়েছিল লোকজনক মহতিয়াই নিয়ার দৃশ্য আর তেতিয়ার পৰা আরক্ষী তদন্ত অব্যাহত করে আছে অব্যাহত রাখিছিল আর পরবর্তী সময়ত নলবাড়ির পৰা ইতিমধ্যে বাহনখনৰ স্বত্বাধিকারীক আটক করে সোধা পোছা অব্যাহত রাখিছে কিন্তু যিগৰাকীয়ে ঘটনাটো সংঘটিত করেছিল তেওঁকো এতিয়ালৈকে বিচাৰি পোৱা নাই বিচাৰি অব্যাহত রাখিছে অভিযান চেন্নাইত মুকলি অসম ভবন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মুকলি করে অসম ভবন ভেলোরত মুকলি করে অসম ভবন 23 কোটি টাকা ব্যয় সাপেক্ষে ভেলোরত নির্মাণ করা হয়েছে অসম ভবন চেন্নাইলৈ যাওয়া রোগীসকলৰ বাবে যথেষ্ট সুবিধা হব সুবিধাজনক হব এই অসম ভবনৰ দ্বারা সমহলীয়া ভবনটো 40 টাকৈ কোঠা আছে অসম ভবনত আছে 219 জন লোক থকার সুবিধা গতিকে অসম ভবন চেন্নাইত মুকলি করা হয়েছে মুখ্যমন্ত্রীগৰাকীয়ে মুকলি করেছে আর যথেষ্ট সুবিধাসম্মত হব কারণ ভেলোরলৈ যেহেতু যথেষ্ট সংখ্যক লোক ইয়ারপা যায় চিকিৎসার বাবে যায় গতিকে তেনে ক্ষেত্রত থকা খোয়ার যেখানে সুবিধা সেই সুবিধাখিনি এটা লাভ করব পারিব আর ইতিমধ্যে আমি কৈছোঁ যে তাত কি কি সুবিধা আছে মুখ্যমন্ত্রীগৰাকীয়ে ইতিমধ্যে মুকলি করেছে অসম ভবন 23 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছিল অসম ভবন আর পুনের এবার এখানে উল্লেখ করেছো যে রোগীসকলের বাবে যথেষ্ট সুবিধাসম্মত হব সমহলীয়া ভবনটো 219 জন লোক থকার সুবিধা আছে বিগত প্রায় দুমাহে কলিয়াবরের শিলঘাটত আশ্রয় লৈ আছে কাজিরঙ্গার এটা গড়ে শিলঘাটর কলিয়াবরের চাহবাগিচা কামাখ্যা দেওয়ালয় আর কলিয়াবর মেনরর আশে পাশে বিচরণ করে আছে গড়ে কেতিয়াবা চাহবাগিচার মাজত আকো কেতিয়াবা কামাখ্যা দেওয়ালয়ের নামত বিচরণ করেছে গড়ে শেহতীয়াকৈ কলিয়াবর চাহবাগিচার কাষতে থকা কলিয়াবর মেনর চৌহদত আশ্রয় লৈছে গড়ে গড়টোর শরীরত গুরুতর আঘাতর সিন দেখিবলৈ পোৱা গৈছে বন বিভাগে শারীরিকভাবে দুর্বল আর আঘাতপ্রাপ্ত গড়টোর চিকিৎসার ব্যবস্থা গ্রহণ এতিয়ালৈকে করা নাই তাকে লৈ অভিযোগ উত্থাপন করেছে স্থানীয় রাইজ আৰু দিবাকৰ দাসে আমাক অধিক জনাব নিশ্চয়কৈ আমি পুৱাৰ ভাগত দেখুৱাইছোঁ কিদৰে কাজিৰঙা এটা গড়ে কলিয়াবৰ চাহ বাগিচা কাষৰ যি কলিয়াবৰ মেনত আশ্ৰয় লৈ আছে আৰু আঘাতপ্ৰাপ্ত গড়টো এই স্থানতে কিছুদিন ধৰি আঘাতপ্ৰাপ্ত গড়টোৱে বিচৰণ কৰি ফুৰিছে আৰু গড়টোৰ পিছফালে নেজৰ তলত আঘাতৰ চিন আমি প্ৰত্যক্ষ কৰিছোঁ বা সকলোৱে প্ৰত্যক্ষ কৰিছোঁ আৰু কিছু সময় পূৰ্বে গড়টো এই স্থানতে চৰি আছিল আৰু এই মুহূৰ্তত গড়টো হাবিৰ মাজলৈ সোমাই গৈছে আৰু দেখুৱাইছোঁ এই স্থানত গাঁত এটা খন্দা হৈছে এই গাঁতটো এইবাবেই খন্দা হৈছে যাতে ইয়াত পানী এই গাঁতটোত পানী দিয়া হ'ব আৰু যাতে গড়টোৱে আহি এই গাঁতটোত সোমাই বোকাত লুতুৰি পুতি হয় যাতে গড়টোৱে সেই ঘাঁহ য'ত পোক লাগিছে বুলি জানিব পৰা গৈছে সেই পোক যাতে আৰু বৃদ্ধি নহওক বা মাখি আৰু কণী নাপাওক তাৰ বাবে এই গাঁতটো খন্দা হৈছে বন বিভাগৰ তৰফৰ পৰা ব্যৱস্থা কৰা হৈছে আজি পুৱাৰ ভাগৰ পৰা ইয়াৰ গাঁত খন্দা হৈছে আৰু বন বিভাগৰ লোক ইয়াত উপস্থিত আছে আৰু গাঁত খান্দিছে যাতে ইয়াত পানী দিব গড়টো আহি এই স্থানত জিৰণি ল'ব ইয়াত স্থানীয় যিসকল লোক আছে যোনে গাঁত খান্দিছে আমি তেওঁলোকৰ ওচৰলৈ যাম এই গাঁতটো কিহৰ বাবে খন্দা হৈছে এইটো আমি খান্দিছোঁ গড়টো আঘাতপ্ৰাপ্ত হৈছিলে সেইকাৰণে আমি গাঁতটো খান্দিবলগীয়া হৈছে যাতে সি আহি পেলাই ইয়াত বহি ধুনীয়াকৈ বোকা খেলিব পাৰিব সেইটোৰ কাৰণে আমি আজি খান্দিছোঁ গাঁতটো কিমান দিন হ'ল গাঁৱটো আজিটো হ'ল প্ৰায় দুমাহমানেই হৈছে মেনৰতে থাকে হয় হয় মেনৰতে থাকে আৰু ইয়াতে ঘূৰি ফুৰে অঁ ইয়াতে থাকে আমি নাট্যবিদাৰ কৰোঁ ৰাতি ইয়াত আমি গড়টোক প্ৰায় চায়ে থাকোঁ আৰু ৰাতি মানুহটো খেদেই আহিলে মানুহ খেদিবই দেখা গৈছে গড়টো কিছুমানে খিনাই গৈছে অঁ সেইটো খিনাইছে মানে তাৰ বেক চাইডে অকণমান আঘাত হৈছে আৰু আঘাত মানে অলপ বহুতেই আঘাত হৈছে তাত পোক পোক পৰিছে মানে নিশ্চয়কৈ এয়া দেখুৱাইছোঁ এইটো এটা গাঁত খন্দা হৈছে যিহেতু গড়টো আঘাতপ্ৰাপ্ত তাত মাখিয়ে কণী পাৰিছে গড়টোৱে ইয়াত আহি জিৰণি ল'বৰ কাৰণে বোকা পানীৰ ব্যৱস্থা কৰা হৈছে আৰু যিহেতু বিগত প্ৰায় দুমাহ দিন ধৰি এই কলিয়াবৰ মেনৰতে বিশেষকৈ কলিয়াবৰ মেনৰ চৌহদতেই গড়টো আহে পাহাৰৰ পৰা নামি আহি এই স্থানতে চৰে আৰু যিহেতু আমি ইয়াত দেখুৱাব বিচাৰিছোঁ এই যিটো পাহাৰ আছে এই পাহাৰৰ পৰাই এই বাটে আহি পেলাই এই স্থানত বিচৰণ কৰে গড়টোৱে আৰু স্থানীয় লোকৰ সহযোগত এনেদৰে গাঁত খান্দি দিছে আৰু এনেদৰেই গড়টোৰ শুশ্ৰূষাৰ ব্যৱস্থা কৰা হৈছে কিন্তু কিদৰে গড়টোক চিকিৎসা কৰা হ'ব সেয়া কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই আৰু আমি এই কলিয়াবৰ মেনৰ পৰা দেখুৱালোঁ কিদৰে এই এলেকাত বিগত প্ৰায় দুমাহ দিন ধৰি এই গড়টোৱে আশ্ৰয় লৈ আছে আৰু কিন্তু কেনেকৈ আঘাতপ্ৰাপ্ত হ'ল সেয়া কিন্তু স্পষ্ট হোৱা নাই এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে
গগৈ।